নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ আগত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ ড্ৰাইভাৰ পৰীক্ষাত আহিবলগীয়া কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিব লৈছোঁ। ইয়াৰ প্ৰথম প্ৰশ্নটো হৈছে সূৰ্যৰ ব্যাস কিমান, ইয়াৰ উত্তৰটো হৈছে 8,66,000 মাইল। 2 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব কিমান, আৰু পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব হৈছে 14,97,30,000 কিলোমিটাৰ। 3 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব কিমান, আৰু ইয়াৰ উত্তৰটো হৈছে 3,82,000 কিলোমিটাৰ। 4 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ তুলনাত সূৰ্য কিমান ডাঙৰ, আৰু ইয়াৰ উত্তৰ হৈছে পৃথিৱীৰ তুলনাত সূৰ্য প্ৰায় 13 লাখ গুণ ডাঙৰ। 5 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীলৈ সূৰ্যৰ পোহৰ আহিবলৈ কিমান সময় লাগে, আৰু ইয়াৰ উত্তৰ হৈছে 8 মিনিট 16 ছেকেণ্ড। 7 নম্বৰ কুৱেশ্যনটো হৈছে চন্দ্ৰৰ ব্যাস কিমান, আৰু ইয়াৰ উত্তৰটো হৈছে 2,162 মাইল। 8 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ গতিবেগ কিমান, আৰু ইয়াৰ উত্তৰটো হৈছে ছেকেণ্ডত 185 মাইল। 9 নম্বৰ প্ৰশ্নটো হৈছে কোন দেশৰ বৈজ্ঞানিকে প্ৰথম কৃত্ৰিম উপগ্ৰহ আৱিষ্কাৰ কৰিছিল, আৰু ইয়াৰ উত্তৰটো হৈছে ৰাছিয়াৰ বৈজ্ঞানিকসকলে প্ৰথম কৃত্ৰিম উপগ্ৰহ আৱিষ্কাৰ কৰিছিল। 10 নম্বৰ কুৱেশ্যনটো হৈছে ৰাছিয়াৰ মহাকাশযান কেতিয়া শুক্ৰ গ্ৰহত অৱস্থান কৰে, আৰু ইয়াৰ উত্তৰটো হৈছে 1970 চনৰ 17 আগষ্টত ৰাছিয়াৰ মহাকাশযানে শুক্ৰ গ্ৰহত অৱস্থান কৰে। 12 নম্বৰ প্ৰশ্নটো হৈছে মহাকাশত প্ৰৱেশ কৰা প্ৰথম ব্যক্তিজন কোন, আৰু ইয়াৰ উত্তৰটো হৈছে ৰাছিয়াৰ ইউৰি গেগেৰিন। 13 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ প্ৰথম মহিলা মহাকাশচাৰীক নাম কি, আৰু ইয়াৰ উত্তৰটো হৈছে ভেলেণ্টিনা টেলিস্কোভা হৈছে পৃথিৱীৰ প্ৰথম মহিলা মহাকাশচাৰী। 14 নম্বৰ কুৱেশ্যনটো হৈছে মহাকাশত ভাহি অহা প্ৰথম আমেৰিকান মহাকাশচাৰীগৰাকীৰ নাম কি, আৰু ইয়াৰ উত্তৰটো হৈছে এডৱাৰ্ড হোৱাইট। 15 নম্বৰ প্ৰশ্নটো হৈছে চন্দ্ৰত অৱতৰণ কৰা প্ৰথম মানৱযুক্ত মহাকাশযানখনৰ নাম কি, আৰু উত্তৰটো হৈছে লুনাৰ এক্সপ্ল'ৰেশ্যন মডিউল। 16 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি, আৰু ইয়াৰ উত্তৰটো হৈছে আৰ্যভট্ট। 17 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম মহাকাশচাৰীগৰাকীৰ নাম কি, আৰু ইয়াৰ উত্তৰটো হৈছে ৰাকেশ শৰ্মা। 18 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম মহিলা মহাকাশচাৰীগৰাকীৰ নাম কি, আৰু ইয়াৰ উত্তৰটো হৈছে কল্পনা চাওলা। 19 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম সফল চন্দ্ৰ অভিযানটো কি, আৰু ইয়াৰ উত্তৰটো হৈছে চন্দ্ৰযান 1, আৰু অক্টোবৰ মাহৰ 22 তাৰিখে 2008 চনত এইটো লঞ্চ কৰিছিলে। 20 নম্বৰ প্ৰশ্নটো হৈছে শুকুলা হাতীৰ দেশ বুলি কোনখন দেশক জনা যায়, ইয়াৰ উত্তৰটো হৈছে থাইলেণ্ডক শুকুলা হাতীৰ দেশ বুলি জনা যায়। 21 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বত মুঠ কেইখন মহাসাগৰ আছে, উত্তৰটো হৈছে 5খন মহাসাগৰ বিশ্বত আছে। 22 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বত মুঠ কেইখন মহাদেশ অৱস্থিত, আৰু উত্তৰটো হৈছে 7খন। 23 নম্বৰ কুৱেশ্যনটো হৈছে হাজাৰ হ্ৰদৰ দেশ বুলি কোনখন দেশক জনা যায়, আৰু উত্তৰটো হৈছে ফিনলেণ্ডক হাজাৰ হ্ৰদৰ দেশ বুলি জনা যায়। 24 নম্বৰ প্ৰশ্নটো হৈছে কোনখন ঠাইক পৃথিৱীৰ মুধচ বুলি কোৱা হয়, আৰু উত্তৰটো হৈছে পামিৰ মালভূমিক। 25 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ দ্বীপটো কি, আৰু উত্তৰটো হৈছে গ্ৰীণলেণ্ড। 26 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ ক্ৰান্তীয় বৰ্ষাৰণ্যখন নাম কি, আৰু উত্তৰটো হৈছে আমাজান। 27 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনখন ঠাইক পূবৰ আমাজান বুলি কোৱা হয়, আৰু উত্তৰটো হৈছে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানক অসমৰ পূবৰ আমাজান বুলি কোৱা হয়। 28 নম্বৰ প্ৰশ্নটো হৈছে ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হোৱাৰ সময়ত মুঠ সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান আছিল, উত্তৰটো হৈছে 51খন আছিল। 29 নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা কৰা হৈছিল, আৰু উত্তৰটো হৈছে 1945 চনৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল, সেইবাবে 24 অক্টোবৰ দিনটো ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয়। 30 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল পৰ্বতমালা কি,
আর উত্তর হয়েছে এন্ডিস পর্বতমালা পৃথিবীর ভিতর আটাইতক দীঘল পর্বতমালা। 31 নম্বর প্রশ্ন হয়েছে পৃথিবীর ভিতর আটাইতক সু উচ্চ পর্বতমালা কি? উত্তর হয়েছে হিমালয় পর্বতমালা। 32 নম্বর প্রশ্ন হয়েছে কোনখন দেশক বেটেল গ্রাউন্ড অফ ইউরোপ বলে কোয়া হয়? উত্তর হয়েছে বেলজিয়ামক বেটেল গ্রাউন্ড অফ ইউরোপ বলে কোয়া হয়। 33 নম্বর প্রশ্ন হয়েছে মাউন্ট ইটনা এটা সক্রিয় অগ্নিগিরি বিশ্বর কোনখন দেশত অবস্থিত? আর উত্তর হয়েছে ইতালিত অবস্থিত। 34 নম্বর কোয়েশ্চন হয়েছে ঐতিহাসিক শহর মাছু পিছু বিশ্বর কোনখন দেশত অবস্থিত? উত্তর হয়েছে পেরু। 35 নম্বর কোয়েশ্চন হয়েছে কি নদী পারত লন্ডন শহর অবস্থিত? আর ইয়ার উত্তর হয়েছে টেমস নদীর পারত লন্ডন শহর অবস্থিত। 36 নম্বর কোয়েশ্চন হয়েছে পৃথিবীর কোনখন মহাদেশত মরুভূমি নাই? আর ইয়ার উত্তর হয়েছে ইউরোপ মহাদেশত মরুভূমি নাই। 37 নম্বর কোয়েশ্চন হয়েছে ফ্রান্সর রাজধানী কি? আর ফ্রান্সর রাজধানী হয়েছে প্যারিস। 38 নম্বর কোয়েশ্চন হয়েছে কোনখন দেশত আটাইতক বেছি হ্রদ অবস্থিত? আর উত্তর হয়েছে কানাডা। 39 নম্বর কোয়েশ্চন হয়েছে ইমু চৰাই কোনখন দেশত পোৱা যায়? আর উত্তর হয়েছে অস্ট্রেলিয়াত ইমু চৰাই পোৱা যায়। 40 নম্বর কোয়েশ্চন হয়েছে পৃথিবীর ভিতর আটাইতক সু উচ্চ জলপ্রপাতটোর নাম কি আর ই বিশ্বর কোনখন দেশত অবস্থিত? আর উত্তর হয়েছে এনজাত জলপ্রপাত আর ই ভেনেজুয়েলাত অবস্থিত। আপনাদের মনত রাখব। 41 নম্বর প্রশ্ন হয়েছে প্যারিস শহর মাজেদি কি নদী বই গেছে? আর উত্তর হয়েছে হেন নদী প্যারিস শহর মাজেদি বই গেছে। 42 নম্বর কোয়েশ্চন হয়েছে ইয়েলো স্টোন নামৰ ৰাষ্ট্ৰীয় উদ্যান কোনখন দেশত অবস্থিত? আর ইয়ার উত্তর হয়েছে আমেরিকা যুক্তরাষ্ট্রত ইয়েলো স্টোন নামৰ ৰাষ্ট্ৰীয় উদ্যানখন অবস্থিত। 43 নম্বর কোয়েশ্চন হয়েছে জাপানৰ আটাইতক সু উচ্চ পর্বত শৃঙ্গটোৰ নাম কি? আর উত্তর হয়েছে মাউন্ট ফুজি। 44 নম্বর কোয়েশ্চন হয়েছে আন্তর্জাতিক নারী দিবস কিমান তারিখে পালন করা হয়? আর উত্তর হয়েছে 8 মার্চ তারিখে আন্তর্জাতিক নারী দিবস পালন করা হয়। 45 নম্বর কোয়েশ্চন হয়েছে বিশ্ব পরিবেশ দিবস কিমান তারিখে পালন করা হয়? আর উত্তর হয়েছে 5 জুন তারিখে বিশ্ব পরিবেশ দিবস পালন করা হয়। আপনাদের নিশ্চয় জানে। 46 নম্বর কোয়েশ্চন হয়েছে শান্তির নোবেল বঁটা কোনখন চহৰত প্রদান করা হয়? আর উত্তর হয়েছে অচল দেশত শান্তির নোবেল বঁটা প্রদান করা হয়। 47 নম্বর কোয়েশ্চন হয়েছে নোবেল বঁটা কোনখন চহৰত প্রদান করা হয়? উত্তর হয়েছে ষ্টকহোমত শান্তির নোবেল বঁটার বাহিরে বাকি সকল নোবেল বঁটা প্রদান করা হয়। 48 নম্বর কোয়েশ্চন হয়েছে ভারতবর্ষর প্রথম নোবেল বঁটা লাভ করা ব্যক্তিজন কোন? আর উত্তর হয়েছে রবীন্দ্রনাথ ঠাকুর হয়েছে ভারতের প্রথমগী নোবেল বঁটা বিজয়ী ব্যক্তি। 49 নম্বর কোয়েশ্চন হয়েছে রবীন্দ্রনাথ ঠাকুরে কোনটো বিষয়ত নোবেল বঁটা লাভ করেছিল? আর উত্তর হয়েছে সাহিত্য। 50 নম্বর কোয়েশ্চন হয়েছে রবীন্দ্রনাথ ঠাকুরে কিমান চনত নোবেল বঁটা লাভ করেছিল? আর উত্তর হয়েছে 1913 চনত রবীন্দ্রনাথ ঠাকুরে নোবেল বঁটা লাভ করেছিল। 51 নম্বর কোয়েশ্চন হয়েছে কোনখন গ্রন্থর বাবে রবীন্দ্রনাথ ঠাকুরে নোবেল বঁটা লাভ করেছিল? আর উত্তর হয়েছে গীতাঞ্জলি পুথিভাবে রবীন্দ্রনাথ ঠাকুরে নোবেল বঁটা লাভ করেছিল। 52 নম্বর কোয়েশ্চন হয়েছে কিমান চনের পর নোবেল বঁটা প্রদান করা হয়? 1901 চনের পর নোবেল বঁটা প্রদান করা হয়। 53 নম্বর কোয়েশ্চন হয়েছে কোনজন ব্যক্তির নামানুসরি নোবেল বঁটা প্রদান করা হয়? আর উত্তর হয়েছে আলফ্রেড নোবেল ব্যক্তির নামানুসরি নোবেল বঁটা প্রদান করা হয়। 54 নম্বর কোয়েশ্চন হয়েছে বর্তমান জনসংখ্যার ফালের পর আফ্রিকা মহাদেশের আটাইতক ডর দেশখনের নাম কি? আর উত্তর হয়েছে নাইজেরিয়া। 55 নম্বর কোয়েশ্চন হয়েছে ধরিত্রী দিবস কিমান তারিখে পালন করা হয়? আর উত্তর হয়েছে 22 এপ্রিল তারিখে ধরিত্রী দিবস পালন করা হয়। 56 নম্বর কোয়েশ্চন হয়েছে ডিয়েগো গার্সিয়া বিশ্বর কোনখন মহাসাগরত অবস্থিত এটা দ্বীপ? আর উত্তর হয়েছে ভারত মহাসাগরত। 57 নম্বর কোয়েশ্চন হয়েছে নীল নদীর ডান বলে কোনখন দেশক জনা যায়? আর উত্তর হয়েছে ইজিপ্তক নীল নদীর ডান বলে জনা যায়।
58 নম্বৰ কুৱেশ্যনটো হৈছে মহাকাশলৈ যোৱা প্ৰথম ব্যক্তি কোন আছিল আৰু উত্তৰটো হৈছে ইউৰি গাগাৰিন আছিল মহাকাশলৈ যোৱা প্ৰথম ব্যক্তি 59 নম্বৰ কুৱেশ্যনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি কফি উৎপাদন কৰা দেশখনৰ নাম কি উত্তৰটো হৈছে ব্ৰাজিল 60 নম্বৰ কুৱেশ্যনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাসাগৰখনৰ নাম কি আৰু উত্তৰটো হৈছে প্ৰশান্ত মহাসাগৰ 61 নম্বৰ কুৱেশ্যনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি উত্তৰটো হৈছে এছিয়া 62 নম্বৰ কুৱেশ্যনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখনৰ নাম কি উত্তৰটো হৈছে নীল নদী 63 নম্বৰ কুৱেশ্যনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ বহল নদীখনৰ নাম কি উত্তৰটো হৈছে আমাজান 64 নম্বৰ কুৱেশ্যনটো হৈছে জোনাকী নামৰ অসমীয়া আলোচনীখনৰ সম্পাদক কোন আছিল উত্তৰটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা 65 নম্বৰ কুৱেশ্যনটো হৈছে ডাব্লিউ ডাব্লিউ ডাব্লিউৰ সম্পূৰ্ণ অৰ্থ কি উত্তৰটো হৈছে ৱৰ্ল্ড ৱাইড ৱেব 66 নম্বৰ কুৱেশ্যনটো হৈছে উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হ'বলৈ এজন ব্যক্তিৰ ন্যূনতম বয়স কিমান হ'ব লাগিব উত্তৰটো হৈছে উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হ'বলৈ মানুহজনৰ বয়স 25 বছৰ হ'ব লাগিব 67 নম্বৰ কুৱেশ্যনটো হৈছে ৰৰ সম্পূৰ্ণ অৰ্থ কি আৰু ইয়াৰ উত্তৰ হৈছে ৰিচাৰ্চ এণ্ড এনালাইচিছ উইং 68 নম্বৰ কুৱেশ্যনটো হৈছে হৰপ্পা সংস্কৃতি কিহৰ বাবে বিখ্যাত আছিল উত্তৰটো হৈছে নলা নৰ্দমাৰ পদ্ধতিৰ বাবে 69 নম্বৰ কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীগৰাকীৰ নাম কি উত্তৰটো হৈছে অজন্তা নেগুচে অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী 70 নম্বৰ কুৱেশ্যনটো হৈছে চি চি টিভিৰ সম্পূৰ্ণ অৰ্থ কি আৰু ইয়াৰ উত্তৰটো হৈছে ক্লোজ চাৰ্চিউট টেলিভিছন আপোনালোকে মনত ৰাখিব 71 নম্বৰ কুৱেশ্যনটো হৈছে ডেড চি কোন দুখন দেশৰ মাজত অৱস্থিত উত্তৰটো হৈছে জৰ্ডান আৰু ইজৰাইল দুখন দেশৰ মাজত ডেড চি অৱস্থিত 72 নম্বৰ কুৱেশ্যনটো হৈছে বাৰমুণ্ডা ট্ৰেংগুল নামৰ ৰহস্যময় ঠাইখন কোনখন মহাসাগৰত অৱস্থিত আৰু উত্তৰটো হৈছে আটলাণ্টিক মহাসাগৰত 73 নম্বৰ কুৱেশ্যনটো হৈছে কোনখন দেশক ইউৰোপৰ খেলপথাৰ বুলি কোৱা হয় আৰু উত্তৰটো হৈছে ছুইজাৰলেণ্ডক ইউৰোপৰ খেলপথাৰ বুলি কোৱা হয় 74 নম্বৰ কুৱেশ্যনটো হৈছে সূৰ্যোদয়ৰ দেশ বুলি কোনখন দেশক জনা যায় উত্তৰটো হৈছে জাপানক সূৰ্যোদয় দেশ বুলি জনা যায় 75 নম্বৰ কুৱেশ্যনটো হৈছে বজ্ৰপাতৰ দেশ বুলি কোনখন দেশক জনা যায় উত্তৰটো হৈছে ভূটানক বজ্ৰপাতৰ দেশ বুলি জনা যায় আজিৰ ভিডিঅ'টো একেবাৰে শেষৰটো কুৱেশ্যন হৈছে আই এছৰ সম্পূৰ্ণ অৰ্থ কি আৰু ইয়াৰ উত্তৰটো হৈছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আমাৰ চেনেলটোত ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে অনাগত দিনত এনেধৰণৰ ভিডিঅ' পাই থাকে